গাইজ আপোনাৰ সকলোকে মোৰ এই চেনেলটোত স্বাগতম জনাইছোঁ। মোৰ চেনেলৰ নাম হৈছে গৌতম ব্লগ। আজি মই এই ভিডিঅ'টোত আপোনালোকৰ সকলোলৈ এটা নতুন এডুকেশ্যন টপিক আগবঢ়াব ওলাইছোঁ, যিটো হৈছে টেলি ERP9 ছফ্টৱেৰৰ ওপৰত কিছু কথা। টেলি ERP9 হৈছে এটা একাউণ্টিং ছফ্টৱেৰ। গতিকে টেলি ERP9 ছফ্টৱেৰটোৰ ভিতৰত সোমোৱাৰ আগতে আমি একাউণ্টিঙৰ কিছু কথা জানিব লাগে। গতিকে একাউণ্টিঙৰ বিষয়ে মই এই ভিডিঅ'টোত অলপ কিছু কথা আগবঢ়াইছোঁ, আপোনালোকে চাব পাৰে, চাই ল'ব। যদি আপুনি ভিডিঅ'টো চাই ভাল পায় তেন্তে এটা লাইক শ্বেয়াৰ কৰিব পাৰে, আৰু যদি এই ভিডিঅ'টোৰ লগত জড়িত কিছু প্ৰশ্ন আপোনাৰ মনত উদ্ভৱ হয় তেন্তে মোক কমেণ্ট বক্সত জনাব পাৰে। আপোনাৰ সকলোৱে মোক এনেকৈ মৰম দি যাব। ময়ো আগলৈ এনেকৈ নতুন নতুন ভিডিঅ' লৈ আহিব পাৰিম এই টপিকৰ ওপৰতে। আৰু যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰ আহিছে, গতিকে আপুনি মোৰ পেজৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। গতিকে আহক মোৰ এই ভিডিঅ'টো আপোনালোকে আগবঢ়াওঁ। গতিকে ষ্টাৰ্ট কৰোঁ। এই প্ৰথম ক্লাছটোত আজি আপোনালোকক টেলি ERP9ৰ বিষয়ে কিছু কথা আজি অৱগত কৰিম। লগতে যিহেতু টেলি ERP9 এটা ছফ্টৱেৰ হয়, ছফ্টৱেৰৰ লগত একাউণ্টিং এটা ৰিলেটেড হৈছে, গতিকে এই একাউণ্টিঙৰ ওপৰতো আপোনালোকক কিছু কথা আজি অৱগত কৰিম। গতিকে আহক আৰম্ভ কৰোঁ। টেলি ERP9 এটা ইয়াৰ ফুল ফৰ্ম হৈছে টিপিকেল একাউণ্টিং, L হৈছে লজিষ্টিক, L লেংগুৱেজ, yet so টেলি এইটো হৈছে ফুল ফৰ্ম টিপিকেল একাউণ্টিং লেংগুৱেজ yet। ইয়াৰ পিছত হৈছে ERP9, এপি হৈছে আপোনাৰ এণ্টাৰপ্ৰাইজ এইটো এছ হয়, প্ৰাইচ, আৰ হ'লে ৰিচৰ্চেছ, পি হৈছে প্লেনিং। এইটো হৈছে আপোনাৰ টিপিকেল এণ্টাৰপ্ৰাইজ ৰিচৰ্চ প্লেনিং 9। গতিকে টেলি ERP9 হৈছে আপোনাৰ ERP9 হৈছে ইজ ওৱান অফ দ্য বেষ্ট একাউণ্টিং ছফ্টৱেৰ হয় আপোনাৰ একাউণ্টিং ছফ্টৱেৰ, য'ত আমি কি কৰোঁ ডেট কেন ইণ্টিগ্ৰেটেড with other business application such as যেনেকৈ হ'ল আপোনাৰ চেলছ, ফাইনেন্স, পাৰ্চিং, পাৰ্চিং, PRCSA, পাৰ্চিং, পে'ৰল and inventory etc. So টেলি ERP9 এটা হৈছে ওৱান বেষ্ট একাউণ্টিং ছফ্টৱেৰ, য'ত আমি কি কৰোঁ বিজনেছৰ এপ্লিকেশ্যন যেনে চেলছ, ফাইনেন্স, পাৰ্চিং, পে'ৰল এইবোৰ আমি ডিটেইলবোৰ এণ্ট্ৰি কৰোঁ। টেলি যেটা ছফ্টৱেৰ হয়, গতিকে ইয়াত কি কৰা যায় বিজনেছৰ যিমান ট্ৰেনজেকশ্যন ডিটেইলছ যেনেকৈ অলপ ডাবল এণ্ট্ৰি একাউণ্টিং চিষ্টেম এইবোৰ ইয়াতে কি কৰা যায় এণ্ট্ৰি কৰা যায় টেলিত। চ' টেলি কিছুমান ফিচাৰ আছে, সেই ফিচাৰ আমি জানিব। গতিকে ফিচাৰ্ছ অফ টেলি হ'ল আপোনাৰ প্ৰথমটো হৈছে আপোনাৰ টেলি কি কৰা যায় টেলি ERP9 কি কৰে ই মাল্টি লেংগুৱেজ ছাপৰ্ট কৰায়, মাল্টি লেংগুৱেজ চ' ইয়াক কি কোৱা যায় চ' ইট ইজ কল মাল্টিলিংগুৱেল টেলি ছফ্টৱেৰ।
ইয়াৰ কি এটা ইয়াৰ একাউণ্টেণ্ট কি কৰা যায় আপোনাৰ এটা লেংগুৱেজত আপুনি ৰিপৰ্ট কৰি ইয়াক বিভিন্ন লেংগুৱেজত শ্ব' কৰাব পাৰি আপোনাৰ সেকেন্ডটো হৈছে ইয়াত আপুনি ইয়াত আপুনি 99,999 কোম্পানী আপুনি কি কৰিব পাৰে ক্ৰিয়েট কৰিব পাৰে কোম্পানীজ আপুনি কি কৰিব পাৰে ক্ৰিয়েট কৰিব পাৰে ইয়াতে সফটৱেৰ এইটো সফটৱেৰ আপুনি 3 নম্বৰটো হৈছে আপোনাৰ ইয়াতে আপুনি পেৰোল ইউজ কৰি আপুনি যিবোৰ এমপ্লয়ি আছে এমপ্লয়ি ৰেকৰ্ডবোৰ আপুনি মেনেজ কৰিব পাৰে আপুনি এমপ্লয়ি ৰেকৰ্ডবোৰ মেনেজ কৰিব পাৰে মেনেজমেণ্ট 4 নম্বৰটো হ'ল আপোনাৰ এইটো এটা টেলি সফটৱেৰ গতিকে এটা কি হ'লে আপোনাৰ টেলি মেন হয় সিনক্ৰনাইজেশ্যন কৰিব পাৰে আপুনি আমি ট্ৰানজেকশ্যনবোৰ মাল্টিপ্লাই কৰিব পাৰে মাল্টিপ্লিকেশ্যন 4 নম্বৰ যেটা আপুনি গম পালে টেলি হ্যাজ এ ফিচাৰ অফ সিনক্ৰনাইজেশ্যন হয় নেক্সট আপোনাৰ 5 নম্বৰ এটা আছে যোনটো আপুনি মেনেজিং সিঙ্গেল এণ্ড মাল্টিপল গ্ৰুপছ এইটো যোনটো এটা ইয়াৰ ভেৰি মেইন ইম্পৰ্টেণ্ট ফিচাৰ টেলিৰ মেনেজিং সিঙ্গেল এণ্ড মাল্টিপল গ্ৰুপছ এইবোৰ হৈছে আপোনাৰ ফিচাৰ্ছ টেলিৰ এতিয়া আপুনি আহক টেলিৰ ভাৰ্চন টেলি ষ্টাৰ্টিঙৰ পৰা এতিয়ালৈ প্ৰথম কিমানটা ভাৰ্চন এতিয়া হ'ল সেইবোৰ বিষয়ে অলপ কিছু কথা জানো আহক তেতিয়া লিখক আপুনি ভাৰ্চন অফ টেলি প্ৰথমটো হৈছে আপোনাৰ দ্য ফাৰ্ষ্ট ভাৰ্চন অফ টেলি দ্য ফাৰ্ষ্ট ভাৰ্চন অফ টেলি ৱাজ কি নাম আছে জানেনে আপুনি টেলি 4.5 যেটো আপোনাৰ প্ৰথম ভাৰ্চন আছিল টেলি 4.5 and it was released in 1990 আপোনাৰ কি হ'ল এই সফটৱেৰটো 1990 ইনভেন্ট হৈছিল প্ৰথমবাৰ আৰু যোনটো হৈছে আপোনাৰ এইটো ইট ইজ কি আছিল আপোনাৰ এমএছ ডো সফটৱেৰ য'ত আপোনাৰ এই যোনটো প্ৰথম সফটৱেৰটো আছিল টেলি 4.5 টো আছিল এটা এমএছ ডো সফটৱেৰ সেকেন্ডটো হৈছে আপোনাৰ দ্য সেকেন্ড ভাৰ্চন অফ টেলি ৱাজ কি আছিল জানেনে এইটো হ'ল আপোনাৰ টেলি 5.4 আৰু এইটো ৰিলিজ হৈছিলে এইটো ৱাজ ৰিলিজ ইন আপোনাৰ 1996 এইটো সেকেন্ড যোনটো আপোনাৰ 5.4 এইটো আপোনাৰ এইটো সেকেন্ড ভাৰ্চন আছিলে য'ত যেতিয়া 1996 ৰিলিজ হৈছিলে আৰু এইটো আছিল আপোনাৰ গ্ৰাফিক ইণ্টাৰফেচ ভাৰ্চন এইটো যোনটো ভাৰ্চনটো আপোনাৰ আছিলে গ্ৰাফিক ইণ্টাৰফেচ ভাৰ্চন এইটো আছে কি আছিলে এইটো ৱাজ এ গ্ৰাফিক বস্তু জানে আপুনি কেনেকুৱা বস্তুটো গ্ৰাফিক ইণ্টাৰফেচ ভাৰ্চন তাত 3 নম্বৰটো হ'ল আপোনাৰ দ্য নেক্সট ভাৰ্চন অফ টেলি ৱাজ সেইটো আছিলে আপোনাৰ 6.3 টেলি 6.3 আৰু এইটো was released in 2001 যোনটো আপোনাৰ 2001 ৰিলিজ হৈছিলে আৰু এইটো হ'ল আপোনাৰ উইন্ডোজ বেস ভাৰ্চন বুলি কোৱা য'ত আপোনাৰ যি ভেট যোনটো আছিলে ভেলু এডেড টেক্স সেইটো আপোনাৰ কি হৈছিলে এড কৰা গৈছিলে ইয়াতে য'ত আমাৰ ভেট VAT ভেলু এডেড টেক্স এইটো আপোনাৰ কি কৰা আছে ইয়াতে ইনক্লুড কৰা গৈছিলে ইনক্লুড with implemented যোনটো আমাৰ থাৰ্ড আছিলে আৰু 4th নম্বৰটো আছিলে আপোনাৰ যোনটো টেলি 7.2 য'ত এইটো ৰিলিজ হৈছিলে এইটো was released
was released in 2005 2005 আপোনাৰ ৰিলিজ হৈছিলে তাৰ বলে 5 নম্বৰটো হ'ল আপোনাৰ Tally 8.1 আৰু যেটো ধৰ আপোনাৰ ইয়াতে কি কৰা আছিল and it was developed with new data মানে বিভিন্ন ধৰণৰ নতুন নতুন ডাটা একেলগে হেৰি কৰি এই ভাৰ্সনটো আপোনাৰ ৰিলিজ দিছিলে with new data structure যেনেকৈ হ'ব আপোনাৰ লাইক payroll POS মানে point of sale যত আমি POS টো point of sale জানো point of sale এটো আপোনাৰ এটা কি কৰে নতুন স্ট্ৰাকচাৰ ডাটা এড কৰি Tally 8.1 টো আপোনাৰ ৰিলিজ দিছিলে সো 6 নম্বৰটো হ'ল আপোনাৰ যেতিয়া আপোনাৰ কিছুমান অসুবিধা ইৰছ পুৰৰ পৰা হেৰি হয় তাৰ পিছত এটা নতুন সফটওয়্যাৰ নতুন ভাৰ্সন এটা ৰিলিজ কৰিছিলে 2006 ত যোনটো আছিল Tally 9 আমি কি কৰা যোনটো আপোনাৰ প্ৰবলেম হৈছিল Tally বা ৰিপৰ্ট কৰোতে হেৰি কৰোতে এটা আপোনাৰ হেবোৰ সুবিধা হেৰি কৰি Tally 9 টো আপোনাৰ ৰিলিজ হৈছিলে 2006 ত 6 নম্বৰ যেটো আছে Tally 9 যেটো আপোনাৰ আগৰবোৰ ভাৰ্সন আৰু যোনবোৰ সুবিধা আৰু ইৰছ হেবোৰ প্ৰবলেম ফেস কৰি তাৰ পিছত আমাৰ কি হৈছে Tally 9 নতুন ভাৰ্সন এটা 2006 ৰিলিজ দিছিল আৰু ইয়াতে কি কৰা গৈছিল ইয়াতে ম্যাক্সিমাম ফিচাৰ্স আপোনাৰ ইনক্লুড কৰিছিল লাইক আপোনাৰ payroll TDS FBT ETDS ফিলিং এটসেট্ৰা এইবোৰ কি কৈছিল আপোনাৰ নতুন যোনটো ভাৰ্সন আপোনাৰ এড কৰি নতুন ভাৰ্সন এটা ৰিলিজ দিছিল 2006 ত এটসেট্ৰা সো আপোনাৰ 7 নম্বৰটো হৈছিল যোনটো আমি এতিয়া বৰ্তমান ইউজ কৰি আছো Tally ERP9 যোনটো বৰ্তমান আমি ইউজ কৰি আছো ERP9 আৰু এইটো আপোনাৰ লেটেষ্ট ভাৰ্সন it is the latest version of Tally আমি জানে এটা বৰ্তমান সকলো ইউজ কৰি আছে of Tally যেটো Tally ERP9 এটা সফটওয়্যাৰ হয় এই সফটওয়্যাৰ যেটো একাউন্টিং ৰিলেটেড হৈছে গতি আমি Tally সফটওয়্যাৰটো আগতে কৰাৰ আগতে আমি একাউন্টিংৰ বিষয়ে কিছু কথা অলপ জানো হওক একাউন্টিং এটা হৈছে it is a process of identifying recording measuring classifying verifying summarizing interpreting and communicating financial information আপোনাৰ financial information আপোনাৰ একাউন্টিং হয় আৰু একাউন্টিং কি কৰা আছে আপোনাক ইয়াক TC যত আমি কি কয় ট্ৰেডিশনাল ক্লাসিফিকেশন ভাগ কৰা গৈছে TC ক আমি কি কৰা গৈছে এটা পাৰ্সোনাল একাউন্ট আৰু এটা আছে আপোনাৰ ইম্পাৰ্সোনাল একাউন্টত ভাগ কৰা গৈছে দুটা ভাগত TC এটা হ'ল পাৰ্সোনাল একাউন্ট আৰু ইম্পাৰ্সোনাল একাউন্ট আকৌ এই পাৰ্সোনাল একাউন্টক কি কৰা গৈছে আকৌ তিনটা ভাগ কৰা গৈছে এই পাৰ্সোনাল একাউন্টক আপোনাৰ যেনকল ন্যাচাৰাল এটা হ'ল আৰ্টিফিশিয়াল আৰু এটা হ'ল আপোনাৰ ৰিপ্ৰেজেন্টেটিভ
representative তিনিটা ভাগত হেনেকৈ আপোনাৰ ইম্পাৰ্সনাল এটো কি কৰিছে দুটা ভাগ কৰা গৈছে এটা হ'ল ৰিয়েল আৰু এটা হৈছে নমিনেল ৰিয়েল একাউণ্টৰ পৰা আপোনাৰ যেনেকৈ আপোনাৰ এছেট কেছ এইবোৰ আপোনাৰ হ'ল ৰিয়েল একাউণ্ট এছেট কেছ এইটো ৰিয়েল আৰু নমিনেল আপোনাৰ কি পৰিব আপোনাৰ এক্সপেন্সেছ লছেছ গেইন এইবোৰ আপোনাৰ হ'ল নমিনেল একাউণ্ট সেই যেনেকৈ পাৰ্চন একাউণ্ট নেচাৰেল আপুনি জানে পাৰ্চন হ'ল আপোনাৰ পাৰ্চন এনিমেল এইবোৰ হ'ব নেচাৰেল এনিমেলবোৰ নেচাৰেল আৰু আৰ্টিফিচিয়েল আপোনাৰ যেনেকৈ বেংকবোৰ থাকে জানে SBI ICICI আৰু HDFC এইবোৰ আপোনাৰ হ'ল আৰ্টিফিচিয়েল সেইটো ৰিপ্ৰেজেণ্টেটিভ আপোনাৰ ডিউ যোনটো আপোনাৰ থাৰ কোৱা বুলি কয় থাৰ লওঁ আমি এডভান্স লওঁ আমি সেইবোৰ ৰিপ্ৰেজেণ্টেটিভ এইবোৰ আপোনাৰ ৰিপ্ৰেজেণ্টেটিভ গতিকে গম পালে একাউণ্টিং আপোনাৰ ট্ৰেডিশ্যনেল ক্লাছিফাই কৰা গৈছে টিচি আপোনাৰ কি কয় পাৰ্চনেল একাউণ্ট ইম্পাৰ্চনেল একাউণ্ট দুটা ভাগ কৰা গৈছে তাৰোপৰি পাৰ্চনেল একাউণ্টক নেচাৰেল আৰ্টিফিচিয়েল এণ্ড ৰিপ্ৰেজেণ্টেটিভ তিনিটা ভাগ কৰা গৈছে য'ত নেচাৰেল হৈছে পাৰ্চন এনিমেল এইবোৰ নেচাৰেল এক্সাম্পল হয় আৰু আৰ্টিফিচিয়েল হয় আপোনাৰ SBI ICICI HDFC এইবোৰ আৰ্টিফিচিয়েল আৰু ৰিপ্ৰেজেণ্টেটিভ হৈছে আপোনাৰ ডু এডভান্স সেনেকৈ আপোনাৰ ইম্পাৰ্চনেল একাউণ্টক দুটা ভাগ কৰা গৈছে তাত ৰিয়েল আৰু নমিনেল ৰিয়েলত আপোনাৰ হ'ল এছেট কেছ এইবোৰৰ ৰিয়েলৰ এক্সাম্পল আৰু সেনেকৈ হৈছে নমিনেলৰ হৈছে আপোনাৰ এক্সপেন্সেছ লছেছ গেইন বা ইনকাম এইবোৰ আপোনাৰ কি হৈছিলে নমিনেল একাউণ্ট ইনকাম এইবোৰ আপোনাৰ নমিনেল একাউণ্ট গতিকে গম পালে একাউণ্টিঙৰ ওপৰত এইবোৰৰ ওপৰত ডিভাইড কৰি আপোনাৰ কি কৈছে আপোনাৰ এইবোৰ আইডেণ্টিফাই কৰি আপোনাৰ কি পিছত কি হ'ল এটা আপোনাৰ গল্ডেন ৰুলছ বনোৱা গ'ল গল্ডেন ৰুলছ য'ত আমি পাৰ্চনেল একাউণ্ট ৰিয়েল একাউণ্ট আৰু নমিনেল একাউণ্ট আমি কি কৰোঁ ভাগ কৰিব পাৰোঁ নমিনেল একাউণ্ট য'ত আমি এটা ডেবিট ক্ৰেডিট যেতিয়া আপুনি জানে একাউণ্টিঙত ডেবিট ক্ৰেডিট দুটা আছে আপুনি ডেবিট আৰু ক্ৰেডিটৰ বিষয়ে অলপ ইটো কিছু অৱগত কৰাই আছোঁ আৰু এইখিনি আপুনি লিখি লোৱা হওক ডেবিট পাৰ্চনেল একাউণ্ট কি হয় আপোনাৰ ডেবিটত ৰিচিভাৰ হয় আৰু ক্ৰেডিট কি আপোনাৰ গিভাৰ যেনে কৈছে ডেবিট মানে আপোনাৰ আহিছে আৰু ক্ৰেডিট মানে আপোনাৰ গৈছে গিভাৰ ৰিয়েল একাউণ্টত কি হ'ব আপোনাৰ হোৱাট কামছ ইন মানে কি আহিছে মানে অহাটো কি আহিছে আৰু হোৱাট গ'জ আউট মানে কি গ'ল মানে কি গ'ল আপোনাৰ ওলাই গৈছে ক্ৰেডিটত ডেবিটত আপোনাৰ হোৱাট কামছ ইন ক্ৰেডিটত হোৱাট গ'জ আউট সেইটো নমিনেল একাউণ্টটো আপোনাৰ হৈছে এক্সপেন্সেছ লছেছ এইবোৰ আপোনাৰ কি কয় নমিনেল একাউণ্ট এক্সপেন্সেছ হোৱা লছেছ হোৱা আৰু ক্ৰেডিটত কি আপোনাৰ গেইন হৈছে মানে গেইন আৰু ইনকাম এইটো আপোনাৰ আমি জানে পাৰ্চনেল ৰিয়েল নমিনেল এইবোৰ কি হয় আপোনাৰ ইম্পাৰ্চনেল একাউণ্ট হয় য'ত আপোনাৰ ৰিয়েল আৰু ইম্পিনেল গল্ডেন ৰুলত ভাগ কৰা গৈছে তাতে পাৰ্চনেল একাউণ্ট ডেবিটত আৰু ক্ৰেডিটত ভাগ কৰা গৈছে পাৰ্চনেল হৈছে ৰিচিভাৰ ক্ৰেডিট হ'লে গিভাৰ ৰিয়েল একাউণ্টত ডেবিট হ'লে আপোনাৰ হোৱাট কামছ ইন ক্ৰেডিট হ'লে হোৱাট গ'জ আউট সেনেকৈ নমিনেল একাউণ্ট হ'ল আপোনাৰ ডেবিটত এক্সপেন্সেছ লছেছ হ'ব পাৰে আৰু ক্ৰেডিট হ'লে গেইন এণ্ড ইনকাম চাওঁ আহক ডেবিট আৰু ক্ৰেডিট বস্তুটো হয় কি ডেবিট হৈছে কি হৈছে আপোনাৰ এটা একাউণ্টিং এণ্ট্ৰি that either increases an asset বস্তুটো গৈ পাইছে আপুনি increase in asset or expenses account বা or decreases
a liabilities liability বিষয়ে মই পিছত অলপ কৈ আছো liability or equity account তো ডেবিট অফিস এটা একাউন্টিং এন্ট্রিজ আমি কি কৰো ইনক্রিজ কৰিব পাৰো এসেট বা এক্সপান্ড কৰিব পাৰো একাউন্ট আৰু এ ডিক্রিজ হয় লায়াবিলিটি বা ইকুইটি হেটো আপোনাৰ ক্রেডিট হৈছে ক্রেডিট আপোনাৰ কি হয় ডেবিটৰ সৈতে অপোজিট হয় a credit is an accounting entry that either increase a liability or equity account equity account এটো কি হৈছে আপোনাৰ এটা কি হৈছে এটা একাউন্টিং এন্ট্ৰি যত আমি either ইনক্রিজ কৰিব লায়াবিলিটি or equity account লায়াবিলিটি account ইনক্রিজ কৰিব পাৰো নতুবা আমি equity account ইনক্রিজ কৰিব পাৰো ক্রেডিটত আমি লায়াবিলিটি মানে কি আপুনি অলপ জানো হক লায়াবিলিটি এটা হল বস্তু যত আমি কি কৰো কোম্পানিজ it is defines companies legal financial debt অথবা or obligation that arise কি আপোনাৰ during course of business operation গম পালে আপুনি কি হয় লায়াবিলিটি আৰু কমাৰ্স লিগেল ফাইনান্সিয়াল ডেট নতুবা obligation that arise during course of business যত কি কৰা যায় এটা আপোনাৰ ৰেকৰ্ড কৰা হয় ৰেকৰ্ড on the right side of balance sheet balance sheet আপনি right side আপোনাৰ ৰেকৰ্ড কৰা যায় right side of the balance sheet গম পালে এতিয়া আমি এক্সাম্পল হিচাপে ল'ব পাৰো কি আপোনাৰ লোনস আপোনাৰ লায়াবিলিটি হয় লোনস নতুবা একাউন্ট পেয়েবল নতুবা মর্টগেজ নতুবা আপনার ডিফার্ড রেভিনিউ deferred revenue বা earned premium বা unearned premium etc এইবোৰ কি আপোনাৰ লায়াবিলিটিজ হয় হেতু আমি যেহেতু এতে পাই গৈছো লায়াবিলিটিজ ইকুইটি লায়াবিলিটি যেটো গম পালে লায়াবিলিটিজ মানে হয় কি হেতু ইকুইটি এটা হৈছে আপোনাৰ এটা ইকুইটি হল আপোনাৰ এটা it is represented কি হয় আপোনাৰ shareholder stakes in the company যোনটো আপোনাৰ কোম্পানীৰ shareholder stake আপোনাৰ ইকুইটি হিচাপে ধৰা যায় shareholder stake in the company এটা গম পালে লায়াবিলিটিজ মানে হয় কি ইকুইটি মানে আৰু বাকী কৈছিল লায়াবিলিটিজ আপোনাৰ কোম্পানীজ লিগেল ফাইনান্সিয়াল ডেট হয় নতুবা এটা অব্লিগেশন যত আমি কি কৰো কোর্স অফ বিজনেস অপাৰেশন ইয়াৰ ব্যালেন্স শিটৰ ৰাইট সাইডে আপোনাৰ কি কৰে ৰেকৰ্ড কৰা যায় লায়াবিলিটিজ আৰু ইকুইটিটো যাতে it is represent কি কৰে shareholder stakes in the কোম্পানীটাৰ shareholder stake হিচাপে ৰিপ্ৰেজেন্ট কৰে ইকুইটি টেলিত হোমৰ আগতে আমি একাউন্টিংৰ ওপৰত কিছু কুৱেশ্যন এটা দুটা কুৱেশ্যন আমি কৰোৱা হক একাউন্টিংৰ প্ৰথম কুৱেশ্যন আছে আমি যিকোনো এটা লৈছো যেনেকৈ receive a loan এটা কুৱেশ্যন আপোনাৰ কুৱেশ্যন receive a loan from Raju a 20,000 and was given on bank and
30,000 was in cash question হয় গতিকে যেটো here question receive a loan from Raju 20,000 was a given bank and 30,000 was a cash মানে 20,000 বেংকত দিছে 30,000 cash দিছে যে এটো আপোনাৰ কিবা কন্ট্ৰা এন্ট্ৰি আপোনাক কন্ট্ৰা এন্ট্ৰি যেবোৰ আপোনাক কন্ট্ৰা এন্ট্ৰি পেমেন্ট ভাউচাৰ ৰিসিভ হয় জাৰ্নেল ফসল সেল ফসল পাসেজ পাসেজ এবোৰ আপোনাক নেক্সট ক্লাছত অৱগত কৰিম আৰু আমি এখিনি কথা কিছু অলপ জানো হক তাৰ পিছতে আমি নেক্সট এখিনি অলপ জানাৰ পিছতে আমি নেক্সট খিনি আমি আগুৱাই যাব পাৰিম তেল কোম্পানী টো কন্ট্ৰা এন্ট্ৰি হয় গতি ইয়াতে কি আছিল আপনি ইয়াতে কি লিখা আছে কেছ টু বেংক বেংক টু বেংক বা বেংক টু কেছ এবোৰ কি হয় কন্ট্ৰা এন্ট্ৰি আপোনাৰ এন্ট্ৰি কৰা যায় এটোৰে কেছ টু বেংক ৰিলেটেড হৈছে গতিটো যেটা আপোনাৰ কন্ট্ৰা এন্ট্ৰি কেছ টু বেংক সো এতে বেংক একাউন্ট হ'ব ডেবিট বেংক একাউন্ট হ'ব আপোনাৰ ডেবিট আৰু টু ৰাজু যোনটো হ'ব ক্ৰেডিট একাউন্ট আৰু কি আছিল আপোনাৰ বেংক 20,000 cash 30,000 যেটো আপুনি বেংকত লোন লৈছে কি নাম গুটো হল ডেবিট আৰু টু ৰাজু কাৰ পা ওলাই গৈছে ৰাজু পা ওলাই গৈছে 50,000 কিমান আছে 50,000 গতিকে আমি গম পালে যে ৰাজু দিছে ৰাজু পা ওলাই গৈছে ৰাজু ওলাই মানে কি হল ক্ৰেডিট আৰু কি বেংকে পাইছে গতিটো ডেবিট বেংকে হল ডেবিট এন্ড ৰাজু হল আপোনাৰ ক্ৰেডিট গতিকে নেক্সট কোৱেশ্চন এটা কৰিব হক salary paid rs 5,000 by check of HDFC গতে গম পাইছে salary paid কৰিছে 5,000 কি হল HDFC বেংকৰ চেকাৰি গৈছে 5,000 পে কৰিছে গতিকে এটা গমে পাইছে salary টো পাইছে আৰু HDFC পৰা ওলাই গৈছে গতিকে এটা হ'ব আপোনাৰ salary account debit 5,000 আৰু টু HDFC যৰ পৰা আপোনাৰ ওলাই গৈছে HDFC account কিমান আছে 5,000 গম পালে salary যেটো পাইছে এটো ডেবিট আৰু যেটো HDFC পৰা ওলাই গৈছে এটো ক্ৰেডিট ধন্যবাদ আপোনাক সকলোকে মোৰ ভিডিওটো সম্পূৰ্ণ চোৱাৰ বাবে যেহেতু মই এই টপিকটো গোটেই সম্পূৰ্ণখিনি ক'ব নোৱাৰিলো ভিডিওটো তাৰ বাবে ভেৰি সৰি এই টপিকটোৰ লগত জড়িত নেক্সট খিনি মই মোৰ নেক্সট ভিডিওত আপোনাক সকলোকে আগবঢ়াম গতিকে মোৰ নেক্সট ভিডিওলৈ আপোনাক সকলোকে অপেক্ষা কৰক আৰু প্লিজ মোৰ চেনেলটো মানে সাবস্ক্ৰাইব কৰিব আপোনাৰ ধন্যবাদ